মাত্ৰ 1800 টকা 1800 টকাৰ বাবে নৈতিকতা সন্মান সকলো বিক্ৰী কৰি দিয়ে গৰাকী মহিলাই নাম পূর্ণিমা গগৈ ডিমৰ লাট মণ্ডল এগৰাকী পূর্ণিমা গগৈ মাটি ভাগ বতৰাৰ নামত নৃপেন চেতিয়া নামৰ এজন লোকৰ পৰা 1800 টকা লৈছিল এগৰাকী পূর্ণিমা গগৈয়ে মাত্ৰ 1800 টকাতে যেন বিক্ৰী গল পূর্ণিমা গগৈ নামৰ মহিলা গৰাকী দুৰ্ভাগ্যজনক যি সময়ত মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰা বুলি কৈছে যি সময়ত দুৰ্নীতি নিবাৰকে ৰাজ্যজুৰি বহুতকে হাত দাঙিবলৈ বাধ্য কৰাইছে সেই সময়ত আকৌ এগৰাকী ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল একমাত্ৰ উৎকোচ বিচৰাৰ বাবদ প্ৰকৃততে কি হৈছে এই লোকসকলৰ কি হৈছে লাট মণ্ডল একাংশ চৰকাৰী কৰ্মচাৰী কি হৈছে তেওঁলোকৰ কিয় উৎকোচ নাপালে তেওঁলোক থাকিব নোৱাৰে মাত্ৰ 1800 টকাৰ বাবে নিজৰ নৈতিকতাক বিক্ৰী কৰা নিজৰ সন্মানক বিক্ৰী কৰা এই মহিলাগৰাকীয়ে সেই প্ৰশ্নটো আকৌ এবাৰ উত্থাপন কৰিছে সিহঁতেকৈ ইমানবোৰ ঘটনা পৰিঘটনা হৈ আছে সিহঁতেকৈ ইমানবোৰক আৰক্ষীয়ে কৰায়ত্ত কৰি আছে দুৰ্নীতি নিবাৰকে ইমান সবল অভিযান চলাই আছে তাৰ পাছতো এওঁলোকৰ অলপো ভয় নালাগে অলপো এওঁলোকৰ গাত কথা নালাগে এওঁলোকে অলপো পিছ হুহকি নাযায় এই উৎকোচ লোৱাৰ প্ৰৱণতাৰ পৰা উৎকোচ নহ'লে কি এওঁলোক চলিবই নোৱাৰিব নেকি দৰমহা এওঁলোকক দিয়া হয় পৰ্যাপ্ত ধন এওঁলোকক দিয়া হয় ঘৰ ভালদৰে চলিব পাৰে সন্মান সহকাৰে এওঁলোকে থাকিব পাৰে কিন্তু নাই সন্মান এওঁলোকক নালাগে লাগে উৎকোচৰ টকা লাগে দুই নম্বৰী টকা দুই নম্বৰী টকাৰে পকেট গৰম কৰিব দুই নম্বৰী টকাৰে অট্টালিকা বনাব সহজ টকা লাগে এওঁলোকক কষ্ট কৰি টকা নালাগে যাৰ বাবে পাৰে পাৰে ধৰাও পৰিছে কিমান আৰু কম এইবোৰ কাহিনী কিমান আৰু বাতৰি আমি আনি থাকিম বাতৰি আনি থাকিলেও একো লাভ নাই কাৰণ এওঁলোকৰ গাত কথা নালাগে এওঁলোকে দুৰ্নীতি কৰিয়ে যায় নিজৰ সন্মান নিজৰ পৰিয়ালৰ সন্মান নিজৰ সন্তানৰ সন্মান সকলো এওঁলোকে নোহোৱা কৰি পেলায় একমাত্ৰ দুৰ্নীতিৰ বাবে ঠিক মাত্ৰ 1800 টকা 1800 টকাৰ বাবে নৈতিকতা সন্মান সকলো বিক্ৰী কৰি দিয়ে গৰাকী মহিলাই নাম পূৰ্ণিমা গগৈ ডিমৌৰ লাট মণ্ডল এগৰাকী পূৰ্ণিমা গগৈ মাটি ভাগ বতৰাৰ নামত নৃপেন চেতিয়া নামৰ এজন লোকৰ পৰা 1800 টকা লৈছিল এগৰাকী পূৰ্ণিমা গগৈয়ে মাত্ৰ 1800 টকাতে যেন বিক্ৰী গল পূৰ্ণিমা গগৈ নামৰ মহিলাগৰাকীয়ে দুৰ্ভাগ্যজনক যি সময়ত মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰা বুলি কৈছে যি সময়ত দুৰ্নীতি নিবাৰকে ৰাজ্যজুৰি বহুতকে হাত দাঙিবলৈ বাধ্য কৰাইছে সেই সময়ত আকৌ এগৰাকী ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল একমাত্ৰ উৎকোচ বিচৰাৰ বাবদ প্ৰকৃততে কি হৈছে এই লোকসকলৰ কি হৈছে লাট মণ্ডল একাংশ চৰকাৰী কৰ্মচাৰী কি হৈছে তেওঁলোকৰ কিয় উৎকোচ নাপালে তেওঁলোক থাকিব নোৱাৰে মাত্ৰ 1800 টকাৰ বাবে নিজৰ নৈতিকতাক বিক্ৰী কৰা নিজৰ সন্মানক বিক্ৰী কৰা এই মহিলাগৰাকীয়ে সেই প্ৰশ্নটো আকৌ এবাৰ উত্থাপন কৰিছে সিহঁতেকৈ ইমানবোৰ ঘটনা পৰিঘটনা হৈ আছে সিহঁতেকৈ ইমানবোৰক আৰক্ষীয়ে কৰায়ত্ত কৰি আছে দুৰ্নীতি নিবাৰকে ইমান সবল অভিযান চলাই আছে তাৰ পাছতো এওঁলোকৰ অলপো ভয় নালাগে অলপো এওঁলোকৰ গাত কথা নালাগে এওঁলোকে অলপো পিছ হুহকি নাযায় এই উৎকোচ লোৱাৰ প্ৰৱণতাৰ পৰা উৎকোচ নহ'লে কি এওঁলোক চলিবই নোৱাৰিব নেকি দৰমহা এওঁলোকক দিয়া হয় পৰ্যাপ্ত ধন এওঁলোকক দিয়া হয় ঘৰ ভালদৰে চলিব পাৰে সন্মান সহকাৰে এওঁলোকে থাকিব পাৰে কিন্তু নাই সন্মান এওঁলোকক নালাগে লাগে উৎকোচৰ টকা লাগে দুই নম্বৰী টকা দুই নম্বৰী টকাৰে পকেট গৰম কৰিব দুই নম্বৰী টকাৰে অট্টালিকা বনাব সহজ টকা লাগে এওঁলোকক কষ্ট কৰি টকা নালাগে যাৰ বাবে পাৰে পাৰে ধৰাও পৰিছে কিমান আৰু কম এইবোৰ কাহিনী কিমান আৰু বাতৰি আমি আনি থাকিম বাতৰি আনি থাকিলেও একো লাভ নাই কাৰণ এওঁলোকৰ গাত কথা নালাগে এওঁলোকে দুৰ্নীতি কৰিয়ে যায় নিজৰ সন্মান নিজৰ পৰিয়ালৰ সন্মান নিজৰ সন্তানৰ সন্মান সকলো এওঁলোকে নোহোৱা কৰি পেলায় একমাত্ৰ দুৰ্নীতিৰ বাবে ঠিক আছে